নমস্কাৰ সকলোকে। আজি এটা বৰ ধুনীয়া দিন, ভাল দিন এটা। আজি কি তিথি? এটা চতুৰ্দশী। চতুৰ্দশী দিনাখন বোলে শিৱ পূজাৰ কাৰণে বৰ ভাল সময়। আৰু যিহেতু আমাৰ নটৰাজ প্ৰতিষ্ঠা হৈ আছে মন্দিৰত, গতিকে আমি শিৱ পূজা এভাগ আগ কৰি থৈছিলোঁ। পিতাই আগ কৰি থৈছিলে যে অপায় অমংগল সকলো নাশ হওক, আমি যাতে নটৰাজৰ কৰ্মৰাজিত আমি পুনৰ আগুৱাই যাব পাৰোঁ সোনকালে, সেইখিনি মনত ভাবি আমাৰ অন্নদা, আমাৰ বেজেৰাৰ ওচৰৰে, তেখেতো থিয়েটাৰতে আছিলে আগতে, মই দেখাম অন্নদাক এতিয়া, তেওঁ আজি আহিছে পূজাভাগ আগতেও ইয়াত পূজা কৰিছে। গতিকে আজি এই ব্লগটোৰ যোগেদি আমাৰ শিৱ পূজাৰ, অনুষ্ঠুপীয়া শিৱ পূজাৰ গোটেই ডিটেইলখিনি আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আমি কিন্তু মাস্ক পিন্ধি আছোঁ। এই আমাৰ অন্নদা, অন্নদা ভ্ৰাম্যমাণ থিয়েটাৰ এগৰাকী শিল্পী আছিলে এটা সময়ৰ, এতিয়াও মন যায় নে যাবলৈ? এতিয়াও মন যায় বোলে যাবলৈ। পূজা পাতল বৰ সুন্দৰকৈ কৰে অন্নদাই, বৰ আন্তৰিকতাৰে কৰে। আৰু আজি আজি আমি পূজাভাগ আগ কৰিছো, সেই কথাটো আগত ৰাখিম যে অতি সোনকালে সময় অনুকূল হওক, যাতে ভ্ৰাম্যমাণ থিয়েটাৰ পুনৰ শিল্পীসকল জীয়াই থকাৰ এটা মন্দিৰৰ ওচৰতে এভাগ পুখুৰী বনাম বুলি ভাবিছিলোঁ। পুখুৰী খনা মানুহ বিচাৰি বিচাৰি হাইৰাণ হৈ গৈছে। অলপ এটা পাতি আধা খান্দিলে থাকি গ'ল। পুখুৰীৰ ওপৰতে হাঁহ, তাত মাছ দিম বুলি ভাবি আছিলোঁ নামঘৰৰ ওচৰতে এই পিছফালে। দেচোন পাতি আহেহে আহে, ঢেৰ কিবা কিবি লেঠা পিঠা লাগে। আজি বোলো পূজা ভাগ কৰিয়ে পুখুৰীটো কিবা এটা হয় যদি হওক আৰু। বতৰো বেয়া হৈছে, অলপমান খান্দি পেলাই বৰষুণ পৰিলে, পানী জমা হৈ গ'ল। তাৰপিছত কামৰ আৰম্ভণি হৈছে, বয়িং কৰা হয়। তেতিয়া আমি আৰম্ভ কৰিছে দাঁতটো খুন্দা, সেইটো কাৰণে ভাল পানী যাতে ওলায়। ল'বই মই মন্ত্ৰ মাতি হেৰি কৰি দিছোঁ, ৰাউণ্ড দি দিছোঁ, এইখিনিতে খাম, এইখিনিতে একদম ভাল পানী ওলাব ওলাব। আমি যদি শিল ল'ব লাগিব, শিল ওলাই একদম পানী ওলাব।
তো আজিৰ ব্লগটো চাই কেনেকুৱা পালে আমাক জনাব পূজা বিশেষ এই ভিডিঅ'টো। আৰু আমি পুনৰবাৰ কৈছোঁ পূজা ভাগৰ আমাৰ ইচ্ছাটো হৈছে, আমাৰ প্ৰাৰ্থনা হৈছে যে এই প্ৰতিকূল সময় সোনকালে আঁতৰ হওক আৰু আমাৰ নতৰা বাবাই আমাক আটাইকে নিজৰ নিজৰ সৃষ্টিশীল কামত যাতে আমি পুনৰ আত্মনিয়োগ কৰিব পাৰোঁ তাৰ কাৰণে আমাক সাহস দিয়ক, সময় প্ৰকুল কৰি তোলক। আৰু এইখিনিতে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। চেনেলটো ছাবস্ক্রাইব কৰিলে ছাবস্ক্রাইব কৰিব আৰু আৰু ভাল ভাল ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিব। তেতিয়ালৈকে ষ্টে ছেফ, ষ্টে হেপ্পী এণ্ড স্মাইল অলৱেজ।